কবিতাৰ শিৰোনাম তুমি সুখী হোৱা সুখত। কবি দীপুনাথ, পাঠ সঞ্জু বৰা। তুমি দি যোৱা শূন্যতাখিনিক আলফুলে আবদাৰ কৰিছোঁ, মচি মচি আঁকিছো স্মৃতিৰ দৃশ্যপট। আপোন কৰিব নোৱাৰা অযোগ্যতাৰ তালিকাখন জীৱনেৰে খেলি লাহে লাহে ছুটি কৰিছোঁ। তুমিহীনতাৰ ৰিক্ত আকাশ, ৰিঙা ৰিঙা ফাগুন ঢালিলো আনৰ হোৱা সুখৰ ক্ষণত তোমাৰ। আশীৰ্বাদ কৰাৰ সাহসেই নুকুলায়। কেৱল পথভ্ৰষ্ট নহবা, আধুনিকতাৰ যান্ত্ৰিকতাত হেৰাই নাযাবা। মোৰ মাজত বিচাৰি নোপোৱা যোগ্যতাখিনি প্ৰিয়জনৰ মাজত বিচাৰি লোৱা। মাথোন তুমি দি যোৱা শূন্যতাখিনি শুভতাই নিবিচাৰিবা, য'ত মচি মচি আঁকি থওঁ দুয়োৰে সুখৰ দিনৰ স্মৃতি। লাগিলে কলিজাখনকে বিচাৰিবা, তোমাৰ নামত দিব পালে ধন্য হ'ম। লাগিলে কলিজাখনকে বিচাৰিবা, তোমাৰ নামত দিব পালে ধন্য হ'ম।